সেইকাৰণে কি খবৰ আপোনালোকৰ? মোৰতো খবৰ আজি বহুত বেছি বেয়া, কাৰণ আজি মোৰ লাষ্ট ডে হয় এইখন ইনষ্টিটিউটত, এই ৰুমটোত। আৰু গাইজ, এই ৰুমটো মই বহুত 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 বেছি মিছ কৰিম। আৰু ইয়াতে মোৰ বহুত ভাল মেমৰিজো আছে আৰু বহুত বেয়া মেমৰিজো আছে। য'ত দুবছৰ কেনেকৈ গুচি গ'লে একো গমেই নাপালোঁ। এটা অল্ট মোৰ দাদা আৰু বা আহিছে আৰু মই গাড়ীত বস্তু বস্তু ভৰাই আছোঁ আৰু দাদাও মোক হেল্প কৰি দি আছে আৰু মোৰ বাই ভিডিঅ' বনাই আছে। চ' গাইজ, মই মেট্ৰেছখন নিবৰ কাৰণে পাহৰি গৈছিলোঁ, দেন আকৌ উঠি উঠি আহিলোঁ, দেন মেট্ৰেছখন লৈ গ'লোঁ আৰু এবাৰ লাষ্টবাৰৰ কাৰণে মই হোষ্টেলখন চাই ল'লোঁ। দেন চবকে টাটা বাবে কৰিলোঁ আৰু কেতিয়া লগ পাওঁ ঠিক নাই। চ' গাড়ীত উঠি কিনে চবকে বাই ক'লোঁ। অ' আপোনালোকে চাই ভাবিছে ইমান হাঁহি আহি বাই কৈছে সদায় কাৰণে গুচি যাব, একো দুখ নাই। বাট নো, মোৰ বহুত দুখ আছে গাইজ মনত, কিন্তু উপায় নাই। আৰু লাষ্টবাৰৰ কাৰণে এবাৰ খুৰীৰ দোকানত গ'লোঁ য'ত মই সদায় ৰাতিপুৱা গধূলি চাহ খাব যাওঁ। ত' আজি লাষ্টবাৰৰ কাৰণে একাপ চাহ খালোঁ আৰু মই গুচি যাওঁ। টাটা, বাই বাই।